জিলাপিটো কিমান ভাল লাগিছে অ, যাওঁ যাওঁ নিচিনা লাগিছে, ইমান মজা ভৰি চেণ্ডেল এযোৰ নাই, অকমান বোলো ফুৰিয়া হৈ আছো। এহেঁতৰ ঘৰখনো বৰ ধুনীয়াকে বনালে, অহাও নাই নহয় বহুত দিন হ'ল, এটা সোমাওঁহিও বৰ ধনী হ'ল নহয়, আকৌ লাজেই লাগে আহিবলে। আমাৰ আকৌ সেই পালপিলা ভিতৰো সেনেকেই থাকে, লগাইছে মন্দিৰে চন্দিৰে চব বনাইছে, ফুলে ফুলে একেবাৰে ইমান ধুনীয়া। অ আছেনে বাইদেউ, কোন আকৌ মই আহিলো, তুমি কোন আকৌ? মইও চিনি পায়ো নোপোৱা, ভাও কেলে ধৰিছে, আহিয়ে থাকোঁ দেখোন কেতিয়াবা কেতিয়াবা। সেও অ কেলে আহিলা? ইও কেলে আহিলোঁ মানে আহিলোঁ আৰু, ভিতৰলৈ নেমাতে আনি বলক বলক চাওঁ আঁতৰি দিয়ক। মাতিছে পঢ়া মাতিছে মাতি ইমান মানুহ ওলাই যায় তাতে যে ময়ো ওলাইছিলো গম পাই, এইখনত ময়ো ওলাইছিলো, ওলাইছো নাই সেইটোকে চাবলৈ আহিছো। অ তোমাক নিজৰ কাৰণে চাবলৈ আহিছো, ইমান ধুনীয়া ধুনীয়া বিল্ডিং, হেও এনেকুৱা বিল্ডিঙত গৈ পাইছে নাই, মই পাইছো লাগিছে দেই মালিনী, এই ধনী হ'লো বুলি বৰতাও দেখাইছে, বাপেকে বুঢ়াটোকে মই পতাই ল'ম এতিয়া, ৰ পাব মচলা তেতিয়া চাকৰি কৰে ল'ৰাটো, কি কলি তই? কি কলি? ইয়াত বহিছে, মই ওচৰতে বহিব লাগিব। কি কলি তই? কি কলি? কি কলি? কি কলি?
চৰিত লাগিলে অ আচৰিত লাগিলে কেনেকা মাইকীজনী আহিছে অ আমাৰ পানীগিলাস ল পানীগিলাস ল এইবোৰ মানুহ ক'ৰবা কেনেকে আহিছে দুবাৰ থৈ পেলাই কেনেকে সাহস পালে অ বোৱা বেলেগৰ ঘৰ মানুহে আহি ঐ ওলাই যা দে ওলাই যা মোক হবা ক'লো আকৌ মোক পোৱালে চকু নিদিবি তই আকৌ কেনেকুৱা বেয়া কৈছিলে ক'ৰ মানুহবোৰ সোমাই থাকেহি অ মই অকণমান বাহিৰলৈ ওলাই গ'লো বুলি ঘৰটো এনেকুৱা লেতেৰা কৰি থ'ব লাগেনে বাৰু নে এনেই ক বুঢ়ী অ কত খোৱা বুঢ়ী কত খোৱা মূৰ্খৰ বিচাৰিছ মূৰ্খৰ বিচাৰিছ ৰসটো কাটি মই নেৰিছোঁ মূৰ্খৰ বিচাৰিছ মূৰ্খতে আমি মূৰ্খে আকৌ হেৰি কৰিবলৈ আহে এনেকুৱা মানুহ থাকেনে বাৰু আইঅ টিভিটো লেতেৰা হৈছে সেও অকণমান অকণমান আইঅ ইয়াক যে ইমান ভাল পাওঁ দুইটাকে দেই মই বোৱা তই বুঢ়া তই কেলৈ আহিছে কেলৈ বহুদিনৰ পৰা চকু দি আছিলো এতিয়া বুঢ়ীজনীক লৈ যা লৈ যা বল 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 বল।